নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, ষ্টাডি ৰেষ্টফুলি ইউটিউব চেনেলটোলৈ আটাইকে স্বাগতম জনাইছো। আজিৰ ভিডিঅত আমি দ্বাদশ শ্ৰেণীৰ ইংৰাজী পাঠ্যক্ৰমৰ ছাপ্লিমেণ্টাৰী ৰিডাৰৰ কালকিয়ে লিখা দ্য টাইগাৰ কিং নামৰ কাহিনীটোৰ সাৰাংশ অসমীয়াত আলোচনা কৰিম। বলা তেন্তে ভিডিঅটি আৰম্ভ কৰোঁ। দ্য টাইগাৰ কিং নামৰ কাহিনীটোৰ সাৰাংশ পঢ়াৰ আগত আমি ইয়াৰ লেখক কল্কিৰ বিষয়ে কিছু কথা জানি লওঁ আহা। কল্কি নামটো হ'ল আৰ কৃষ্ণমূৰ্তিৰ ছদ্মনাম, যি ভাৰতৰ তামিলনাডুৰ এজন বিখ্যাত তামিল লেখক, চলচ্চিত্ৰ আৰু সংগীত সমালোচক, ভাৰতীয় স্বাধীনতা যোদ্ধা আৰু সাংবাদিক আছিল। 1899 চনৰ 9 ছেপ্টেম্বৰৰ থাঞ্জাবুৰৰ পুট্টামংগলামত তেওঁৰ জন্ম হৈছিল। 1954 চনৰ 5 ডিচেম্বৰত তেওঁৰ মৃত্যু হয়। দ্য টাইগাৰ কিং কাহিনীটোত ৰজা আৰু সাধাৰণতে ক্ষমতাত থকা লোকসকলৰ অহংকাৰ আৰু স্বাভিমানৰ ওপৰত এক ৰাজনৈতিক ব্যংগ ৰচনা। এই কাহিনীটোৱে আমাৰ পশুৰ ওপৰত হোৱা নিষ্ঠুৰতাৰ প্ৰতি দৃষ্টি আকৰ্ষণ কৰে আৰু বিলুপ্তপ্ৰায় বাঘৰ সুৰক্ষা তথা ৰক্ষণাবেক্ষণৰ ব্যৱস্থা লোৱাৰ বাবেও আহ্বান জনায়। লেখকে এক আমোদজনক মন্তব্যৰ জৰিয়তে পাঠকসকলক কয় যে টাইগাৰ কিং, যাৰ লগত তেওঁ আমাক পৰিচয় কৰাবলৈ গৈ আছে, তেওঁৰ মৃত্যু ইতিমধ্যে হৈ গৈছে। তেওঁ ৰজাজনৰ জন্মৰ সময়ত তেওঁক লৈ হোৱা ভৱিষ্যৎবাণী সম্পৰ্কে আমাক জানিবলৈ দিয়ে। প্ৰতিবন্ধপুৰমৰ মহাৰাজ জিলানী জাংজাং বাহাদুৰ হিচাপে টাইগাৰ কিঙৰ জন্ম হৈছিল। যেতিয়া জ্যোতিষীসকলে ভৱিষ্যৎবাণী কৰিলে যে ৰজাৰ এদিন মৃত্যু হ'ব, আশ্চৰ্যজনকভাৱে 10 দিনীয়া শিশুটোৱে কথাটো সঠিকভাৱে জনাব দিলে। সকলোৱে দেখি অবাক হৈ থিয় হ'ল, কিয়নো এইটো 10 দিনীয়া জাং বাহাদুৰ আছিল, যি কথা কোৱাই নহয় বুদ্ধিমানৰ দৰে কথা কৈছিল। মুখ্য জ্যোতিষীয়ে তেতিয়া ঘোষণা কৰিলে যে মহাৰাজৰ এক বাঘৰ দ্বাৰা মৃত্যু হ'ব। পুনৰ শিশুটোৱে ভয় লগা ধৰণে ক'লে যে বাঘবোৰ সাৱধান, সতৰ্ক হ। স্বাভাৱিকভাৱে কল্কিয়ে ইয়াক এক উৰাবাতৰি হ'ব পাৰিলেহেঁতেন বুলি স্বীকাৰ কৰিছে, কিন্তু ইয়াৰ পিছৰখিনিও ইয়াৰ লগত মিল খোৱা ধৰণৰ। 20 বছৰ বয়সত জিলানী জাংজাং বাহাদুৰ সিংহাসনত উঠিলে। তেওঁ সোনকালেই ভৱিষ্যৎবাণীটোৰ বিষয়ে গম পালে আৰু তেওঁ প্ৰথম বাঘটো হত্যা কৰিবৰ কাৰণে যাত্ৰা কৰে। তেওঁ মুখ্য জ্যোতিষীক গৰ্বিতভাৱে ঘোষণা কৰি মাত্ৰ এটা কথাই জানিব পাৰিলে, যে সততম বাঘটোৱেহে তেওঁক অনিষ্ট কৰিব। ইয়াক এক প্ৰত্যাহ্বান হিচাপে গ্ৰহণ কৰি ৰজাই ঘোষণা কৰিলে যে তেওঁৰ ৰাজ্যত বাঘৰ চিকাৰ কৰাৰ অধিকাৰ একমাত্ৰ তেওঁৰেই আছে। 10 বছৰৰ ভিতৰত তেওঁ 70টা বাঘক হত্যা কৰিলে, কিছুমানক সহজেই আৰু কিছুমানক এক যুদ্ধৰ পিছত, কিন্তু ইয়াৰ ফলত প্ৰতিবন্ধপুৰমত বাঘৰ সংখ্যা লোপ পাবলৈ ধৰিলে। তেওঁ এই সমস্যাটো সমাধান কৰিবৰ বাবে এখন ৰাজ্যৰ ৰাজ পৰিবাৰৰ সৈতে বিয়া পাতিলে, যাৰ বহুসংখ্যক বাঘ আছিল আৰু সোনকালেই ইয়াৰ সংখ্যা 99লৈ বৃদ্ধি কৰিব পাৰিলে। এতিয়া সততম বাঘটো বিচাৰি পোৱা অসম্ভৱ যেন দেখা গ'ল। তেওঁ লাহে লাহে হিংসাত্মক হৈ উঠিছিল আৰু দেৱানক ভাবুকি দিছিল। ভয়ত দেৱানে এখন ৰাজহুৱা উদ্যানৰ পৰাই এটা বাঘ বন্দোবস্ত কৰিলে আৰু ৰজাই এই বাঘটোক গুলী মাৰি তেওঁৰ লক্ষ্য পূৰণ কৰিলে। তেওঁ জনা নাছিল যে তেওঁৰ গুলিৰ দ্বাৰা বাঘটোৰ হত্যা হোৱা নাছিল, গতিকে তেওঁৰ মুঠ সংখ্যা 99 হৈয়ে থাকিল। এইবাৰ তেওঁ পুত্ৰক তৃতীয় জন্মদিনত এটা কাঠৰ বাঘ উপহাৰ হিচাপে দিলে। তেতিয়া ৰজা আৰু ৰাজকুমাৰে এই বাঘটোৰ লগত খেলি আছিল, এটা কাঠৰ টুকুৰাই ৰজাৰ হাতত পিন্ধিলে। এই সামান্য আঘাতটোৱেই ইমান ডাঙৰ ঘালৈ পৰিণত হ'ল যে ইয়াক অস্ত্ৰোপচাৰ কৰিবলগীয়া হয়। টাইগাৰ কিঙৰ এই অস্ত্ৰোপচাৰটোৰ সময়তেই মৃত্যু হয়। গতিকে নাটকীয়ভাৱে আৰু বিদ্ৰূপজনকভাৱে সততম বাঘটোৱেই অৱশেষত ৰজাক হত্যা কৰে। ভিডিঅ'টি এইখিনিতে শেষ হ'ল। চাই ভাল পালে লাইক, শ্বেয়াৰ আৰু কমেণ্টৰ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবা। থেংক ইউ।